নমস্কার সকলকে ইতো অনিমা চ্যানেলের অন্য একটি ভিডিও লগে আপনার সকলকে পুনরবার স্বাগত জানাইছো। আজির ভিডিওতে পুনর মই ব্রেকফাস্টের রেসিপি ভিডিও এটা লৈ আহিছো। একেবারে সিম্পল আজির রেসিপিটো বিরাতে হেলদি হয় আৰু যি সকলে ডাইট কৰি আছে তেওঁলোকেও খাব পাৰে আৰু সৰু লৰা ছোৱালীৰ বাবেও বিৰাতেই ভাল। গতিকে ট্ৰাই কৰক। আৰু ইয়া আমাৰ ভিটামিনৰে পৰিপূৰ্ণ হয়, গতিকে এনেদৰেও কেতিয়াবা খাব লাগে। বলকচোন চাওঁ কেনেকৈনো বনাওঁ। এইফালে মই প্ৰথমতে কেইটামান চয়াবিন এনেদৰে তুলি দিলোঁ সিজিবলৈ বুলি। আৰু এইফালে লৈছোঁ মই একাপ বেচন আৰু ইয়াৰ লগতে ল'ম মই একাপ বগা আটা আৰু ইয়াৰ লগতে ল'ম মই একাপ চুজি আৰু ইয়াৰ লগত মই এড কৰিম কেঁচা জলকীয়া কেইফুটামান নহৰু আৰু এটা পিঁয়াজ কাটি পেলাই এনেদৰে দিছোঁ। ইয়াতে আদাও দিব পাৰে, অপশ্যনেল হয়, মোৰ তাতে এভেইলেবল নাছিলে, দিবও পাৰে নিদিবও পাৰে। আৰু ইয়াতে মই সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিলোঁ আৰু এতিয়া এইখিনি মই পানী দুকাপ দি মই এতিয়া এইখিনি ভালদৰে পিচি ল'ম। প্ৰথমতে দুকাপমান দিছোঁ, লাগিলে আৰু মই দিম, এইটো নিজেই খাব লাগিব। ইয়াত মিক্সিটো চলাই দিলোঁ। এইফালে মই পেষ্টখিনি দি দিলোঁ। ইয়াতে মই আৰু অলপ পানীৰ প্ৰয়োজন হৈছিলে এনেকুৱা গোটা হ'বৰ কাৰণে। মই বেছি পনীয়াও কৰা নাই, বেছি গোটাও কৰা নাই। এয়া চাই লওক ভালদৰে কেনেকুৱা হৈছে। থচা বনালে যিটো মিশ্ৰণ লাগে তেনেকুৱাই হৈছে। আৰু এইফালে মোৰ চয়াবিনকেইটা সিজি গৈছে, নমাই থলোঁ। চয়াবিনখিনি মই ঠাণ্ডা পানীৰে ধুই এনেদৰে আঁতি আঁতি লৈছোঁ। তাৰ থকা এক্সট্ৰা পানীখিনি মই উলিয়াই লৈছোঁ এনেদৰে চেপি চেপি। আৰু ইয়াতে যিটো মই মিশ্ৰণ বনাইছিলোঁ তাত আপুনি আদাও দিব পাৰে, এইটো মোৰ ঘৰত এভেইলেবল নাছিলে সেইকাৰণে নিদিলোঁ। এইফালে এতিয়া মই চয়াবিনখিনি এনেদৰে পেষ্ট কৰি লৈছোঁ। অলপ বেছি পনীয়া হৈ গ'ল, তথাপিও কোনো কথা নাই। আৰু এইফালে মই দুটা পিঁয়াজ এনেদৰে পিচিবলৈ বুলি দিলোঁ, কাটি ল'ম, মিহি মিহি হ'ব ইয়াতে কাটিলে। এইটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। এইফালে পেনখন গৰম হোৱাত নতুন তেলৰ পেকেট এটা খুলিলোঁ, এইবাবে বটলত ভৰোৱা নহ'ল। এয়া তেল দি দিলোঁ, তেল প্ৰায় মই 4 চামুচমান দিছোঁ। আৰু ইয়াতে মই কেইটামান গোটা মছলা দিছোঁ, ইলাইচি, ডালচেনি আৰু লং আৰু জিৰা। আৰু ইয়াতে মই এটা তেজপাতো, এখিলা তেজপাতো এনেদৰে ছিঙি পেলাই দিছোঁ। আৰু ইয়াৰ পিছতে মই যিখিনি কুটি লোৱা পিঁয়াজ আছিলে সেইখিনি এতিয়া ইয়াতে এড কৰি দিম। পিঁয়াজখিনি ভালদৰে মই ভাজি ল'ম এটা ৰঙচুৱা কালাৰ অহালৈকে। ৰঙচুৱা কালাৰ এটা অহালৈকে পিঁয়াজখিনি ভজাৰ পিছতে মই বিলাহীও লৈছিলোঁ কাটি, বিলাহীটিও ইয়াতে মই এড কৰি দিম। পিঁয়াজখিনি ৰঙচুৱা এটা কালাৰ অহাৰ পিছতে মই ইয়াতে বিলাহীটো দি দিলোঁ। ইয়াতে মই পৰিমাণ অনুসৰি, সোৱাদ অনুসৰি নিমখ দিছোঁ। নিমখ প্ৰায় মই 1/2 চামুচমান দিলোঁ আৰু ইয়াতে অকণমান হালধি গুড়ি, ধনিয়া গুড়ি আৰু জিৰা গুড়ি দিলোঁ। মোৰ তাতে যিখিনি আছিলে সেইখিনিয়ে মই এড কৰিছোঁ, বেলেগ মছলাও এড কৰিব পাৰে। সেইখিনি ভজা হোৱাৰ পিছতে ইয়াতে মই চয়াবিনৰ পেষ্টখিনিও দি দিলোঁ। এতিয়া এইখিনি মই অলপ সময় এনেদৰে ভাজি ল'ম। আজিৰ ৰেচিপিৰ এইখিনি হ'ব আমাৰ ষ্টাফিং। আৰু ইয়াতে দিলোঁ মই কেইটামান নৰসিংহ পাত, এইকেইটাও মই ভালদৰে মিলাই লৈছোঁ টেষ্টি এটা গোন্ধ আহিবৰ বাবে। ইয়াতে মই পেনখনত অকণমান, জাষ্ট অকণমান তেল দিছোঁ, মই ৰিফাইন অইল দিছোঁ। ইয়াৰ পিছতে মই ধোচা ছিষ্টেমত এনেদৰে মিলাই লৈছোঁ। লৈ ইয়াতে মই পিজ্জা চচ আছিলে, পিজ্জা চচ অকণমান ইয়াতে দি দিছোঁ, অপশ্যনেল হয়, নিদিবও পাৰে। আৰু আচলতে এইখিনি ষ্টাফিংখিনি যিখিনি ৰেডি কৰিলোঁ এইটো মই চয়াবিনৰ ষ্টাফিং ৰেডি কৰিছিলোঁ। আপোনালোকে এনেকৈ আৰু বহুতো বনাব পাৰে। ইয়াতে আপোনালোকে কণীও এড কৰিব পাৰে এনেদৰে ষ্টাফিং তৈয়াৰ কৰি, কণীৰ ষ্টাফিং দিব পাৰে, পনীৰৰ ষ্টাফিং দিব পাৰে।
এনেদৰেই আজিৰ আমাৰ ৰেচিপি বেচনৰ বা চয়াবিনৰ চিলা ৰেচিপি খাবলৈ ৰেডি। এইফালে খিৰিকীৰ কাষত বৰষুণৰ আমেজ লৈ লৈ বৰষুণ বতৰৰ আমেজ লৈ লৈ এয়া মই খাবলৈ লৈছোঁ।